নমস্কাৰ, ছাকচেছ আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুত বন্ধু বান্ধৱীয়ে কমেণ্ট কৰি সুধি আছিল যে গ্ৰেড ফ'ৰৰ এইবাৰ কাট অফটো বাঢ়িবনে কমিব। তো তেনেক্ষেত্ৰত এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। তো ভিডিঅ'টোত আমি সবিশেষ সকলোখিনি আলোচনা কৰিম, কাট অফটো আপোনালোকৰ হাই যাবনে না লও যাব। তো গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, আমি যদি চাওঁ ইয়াতে মানে কোনে কোনে পৰীক্ষা দিছে, ঠিক আছে, তো তেনেক্ষেত্ৰত আমি যদি চাওঁ গ্ৰেড ফ'ৰৰ বহুতো এনেকুৱা কেণ্ডিডেট আছে যিসকলে নেকি বি এ নাইবা এম এ নাইবা আপোনালোকৰ গ্ৰেজুৱেশ্যন কৰা, তো তেওঁলোকে এই গ্ৰেড ফ'ৰৰ এক্সামটো দিছে, ঠিক আছে। মানে আপোনালোকৰ এইচ এছ এল চি লেভেলৰ মানে নাম ৰেজিষ্টাৰ কৰি এই গ্ৰেড ফ'ৰ পদত আবেদন কৰি এক্সামটো দিছে। তো তেনেক্ষেত্ৰত আপোনালোকৰ কি হৈছে, তেওঁলোকৰ কাৰণে এই গ্ৰেড ফ'ৰৰ পেপাৰ দুখন সহজ হৈ গৈছে, ঠিক আছে, পেপাৰ ওৱান আৰু পেপাৰ টু। তো দুয়োখন পেপাৰে তেওঁলোকৰ কাৰণে যথেষ্টখিনি সহজ হৈছে। আৰু যিখিনি মাত্ৰ এইট পাছ, ঠিক আছে, এইট পাছ বা আপোনালোকৰ টেন পাছ বা হায়াৰ ছেকেণ্ডাৰী পাছ, তো এনেকুৱা ধৰণৰ যিখিনি কেণ্ডিডেট, তো তেওঁলোকৰ কাৰণে এই পেপাৰখন অকণমান টাফ হৈছে। তো যিখিনি বি এ বি কম বি এছ চি পাছ কৰিছে তেওঁলোকৰ কাৰণে সহজ হৈছে, আৰু যিখিনি মাত্ৰ এইট পাছ বা টেন পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ, তো তেওঁলোকৰ কাৰণে এই পেপাৰখন অলপ টাফ হৈছে। তো আপোনালোকে পাৰ্থক্যটো গমেই পাইছে। তো তেনেক্ষেত্ৰত আপোনালোকৰ কি হৈছে, এইবাৰ পষ্টৰ সংখ্যাও যথেষ্টখিনি কম। তো প্ৰায় আপোনালোকৰ এইবাৰ পষ্টৰ আপোনালোকে গমেই পায় কিমান পষ্ট আছে। তো কেণ্ডিডেটৰ যথেষ্টখিনি, প্ৰায় আপোনালোকৰ পেপাৰ ওৱানত 800,000 কেণ্ডিডেটৰ অধিক, আৰু যিখন পেপাৰ টু, ঠিক আছে, তো পেপাৰ টুত আপোনালোকৰ প্ৰায় 552,000। তো এনেকুৱা ধৰণৰ ছামথিং আপোনালোকৰ কেণ্ডিডেটে ইয়াতে আবেদন কৰিছে, আৰু পৰীক্ষাত কিছু সংখ্যক প্ৰাৰ্থীয়ে পৰীক্ষা দিছে, ঠিক আছে। তো আপোনালোকৰ 552,000 টোটেলি হয়তো পৰীক্ষা দিয়া নাই, তো তাৰে আধা আপোনালোকৰ কিছুমান সংখ্যক কেণ্ডিডেট এনেকুৱা আছে যি নেকি পৰীক্ষা দিবলৈ যোৱা নাই। তো তেনেক্ষেত্ৰত আপোনালোকৰ কেণ্ডিডেটৰ সংখ্যা কম হৈ গৈছে। তো এতিয়া মেইন কথাটো হ'ল কি, ইয়াৰে যিটো কাট অফ, ঠিক আছে, তো ইয়াৰে কাট অফটো আপোনালোকৰ এইবাৰ যিহেতু বি এ বি কম বি এছ চি বা অন্য গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেটখিনিয়ে পৰীক্ষাটো দিছে, তো তেনেক্ষেত্ৰত আপোনালোকৰ গ্ৰেড ফ'ৰৰ যিখন পেপাৰ ওৱান আৰু পেপাৰ টু, তো এই দুখন পেপাৰৰ আপোনালোকৰ কাট অফটো অকণমান বেছি যাব। তো আপোনালোকে টেনশ্যন ল'ব লগা কোনো কথা নাই, কাৰণ যিহেতু এইবাৰ নেগেটিভ মাৰ্কো আছে, তো আপোনালোকে গমেই পাইছে চাৰিটা কুৱেশ্যন কটা গ'লে আপোনালোকৰ এক নম্বৰ আপোনালোকৰ হোৱা মাৰ্কৰ পৰা কটা যায়। তো আপোনালোকৰ যদি 20টা যদি আপোনালোকৰ ৰং হৈছে এনচাৰ, ঠিক আছে, তো আপোনালোকক মই বুজাবলৈ ইয়াতে লিখিছোঁ। তো ছাপ'জ আপোনালোকে এশটা আপোনালোকে এনচাৰ কৰি আহিছে, ঠিক আছে, তো এশ এনচাৰৰ আপোনালোকৰ ইয়াতে 20টা মাইনাছ হৈছে, মানে ৰং হৈছে, ঠিক আছে। তো ইয়াতে এশটা কুৱেশ্যন কৰিছে, 20টা আপোনালোকে ৰং এনচাৰ তাতে লিখি থৈ আহিছে। তো তেনেক্ষেত্ৰত আপোনালোকৰ কি হ'ব, মানে চাৰিটা কুৱেশ্যনত যিহেতু এক নম্বৰ কটা, তো তেনেক্ষেত্ৰত আমি যদি চাওঁ ইয়াতে 20টা কুৱেশ্যনত আপোনালোকৰ 5 নম্বৰ মাইনাছ হৈ যাব, ঠিক আছে। মানে আপোনালোকৰ ইয়াতে যদি চাই 100টা কুৱেশ্যন কৰিছে, তো ইয়াৰ পৰা আপোনালোকে 20টা মাইনাছ কৰিছে, তো আপোনালোকৰ ইয়াতে 80 থাকিব, আৰু যিটো আপোনালোকৰ 80 নম্বৰ হৈছে না, ইয়াৰ পৰা আপোনালোকৰ 5 নম্বৰ মাইনাছ হৈ যাব, ঠিক আছে, ইয়াতে আপোনালোকৰ আৰু পুনৰ 5 নম্বৰ মাইনাছ হৈ যাব, অৰ্থাৎ আপোনালোকৰ ইয়াতে 75, ঠিক আছে। তো 75 নম্বৰ আপোনালোকে এনেকুৱা ধৰণে পাই যাব। তো বহুতে এইটো হয়তো ভাবিব পাৰে যে ইয়াতে মোৰ 100টা নম্বৰ কুৱেশ্যন কৰি আহিছোঁ আৰু ইয়াৰ পৰা 20টা মাইনাছ হৈছে, মানে ৰং কুৱেশ্যন হৈছে, তো তেনেক্ষেত্ৰত মোৰ 80 থাকিব। তো তেনেকুৱা ধৰণৰ নহয়, আপোনালোকৰ 4টা যদি কটা গৈছে তাতে 1 নম্বৰ, আৰু যিহেতু ইয়াতে 20টা কটা গৈছে, তো তেনেক্ষেত্ৰত আপোনালোকৰ 5 নম্বৰ মাইনাছ হৈ যাব। তো ইয়াতে টোটেল আপোনালোকৰ 75 থাকিব। তো এনেকুৱা ধৰণে আপোনালোকে এইখিনি কেলকুলেশ্যন কৰি চাই ল'ব আপোনালোকে কিমান নম্বৰ কুৱেশ্যন কৰিছে বা কিমানটা কটা গৈছে, তো সেনেকুৱা ধৰণে আপোনালোকে মিলাই ল'ব। তো নিশ্চয় আপোনালোকৰ ডাউট ক্লিয়াৰ হৈছে, আপোনালোকৰ কাট অফটো বেছি নাযায়। আৰু যদিহে আপোনালোকক কাট অফৰ ওপৰত ভিডিঅ' লাগে, তেনেহ'লে অলৰেডি মই ভিডিঅ'সমূহ বনাই থৈ দিছোঁ, আৰু এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত আপোনালোকে ডাইৰেক্টলি লিংকসমূহ পাই যাব, ঠিক আছে। তো ভিডিঅ'টোৰ ডাইৰেক্টলি আপোনালোকক মই লিংকটো দি দিছোঁ, তো আপোনালোকে ভালদৰে চাই ল'ব। আপোনালোকৰ 10 পাছ যিটো পেপাৰ ওৱান, ঠিক আছে, তো পেপাৰ ওৱান আৰু পেপাৰ টু, তো দুয়োখন আপোনালোকৰ পেপাৰৰে
মানে কাটঅফখিনি যোৱা বছৰ আমি দি থৈ দিছোঁ, লগতে এইবাৰ কিমানমান কাটঅফ যাব পাৰে, তো এক্সপেক্টেড এটা কাটঅফ বনাইছোঁ। তো আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। তো বন্ধুসকল, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোৱাৰ বাবে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব। ধন্যবাদ।